ইস হব হব, তুমি এনেই আহিম আহিম কৈ থাকা। তুমি জানানে, যোৱাবাৰ আমাৰ মেৰী ইউনিভাৰ্চিটিত মই অকলে অকলে আছিলোঁ, কিমান বেয়া লাগিছিল মোৰ। দেউতা কৰিজনী তেনেকৈ ক'ব নাপায় নহয়, সীমান্তত এখন গুৰুত্বপূৰ্ণ যুদ্ধ চলি আছে, ডিউটি টানকৈ পৰিছে। কিন্তু চাবাচোন, এইবাৰ যদি ছুটি পাওঁ মই যামেই। কিয়, তুমিয়ে কোৱা নাছিলা জানো মই তোমাৰ মন কোঁৱৰ বুলি? অলপ অপেক্ষা কৰা, মই নিশ্চয় যাম। এতিয়া ফোনটো ৰাখোঁ, লাভ ইউ। हेलो, क्या मैं स्नेहा जी से बात कर रहा हूँ? जी क्षमा चाहता हूँ, एक बुरी खबर है। आज दोपहर 2 बजे कमांडो मिस्टर सिद्धार्थ शर्मा यानी आपका पति इंडिया पाकिस्तान के जंग में शहीद हो गया। वीर आरक्षी जवान যার ত্যাগর কোনো তুলনা নাই, দিব পারো মাথু অশ্রুরে ভরা এক শ্রদ্ধাঞ্জলি।